নমস্কাৰ প্ৰিয় বন্ধানৱীসকল আপোনালোকে যদি এইবোৰ সংকেত বহাগৰ এক তাৰিখৰ আগতে পায় জানিব যে আপোনাৰ বহাগ মাহ তথা গোটেই বছৰটো যথেষ্ট শুভ পৰিণামেৰে গঠিত হ'ব অৰ্থাৎ শুভ ফল লাভ কৰিব গোটেই জীৱনটো সু শান্ত বাক্য বৃদ্ধি হ'ব গতিকে আহক জানি লওক ভগৱানে দিয়া এই সংকেতবোৰ কি কি বোলক এই বিষয় আমি জানি লওঁ বন্দানৱী কল ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে যদি কোনো মানুহে ব্ৰহ্ম মুহূৰ্ততে সাৰ পায় আৰু তেওঁ সাৰ পাই যদি ঈশ্বৰক স্মৰণ কৰে তেনেহ'লে জানিব যে তেওঁৰ ভাল দিন সমাগত তেওঁৰ ভালদিন আহিব দ্বিতীয়তে যদি কোনো মানুহৰ অভাৱ চলি আছে কিন্তু অভাৱবোৰ লগতে তেওঁ ধন লাভো কৰি আছে মাজে মাজে আৰু তেওঁৰ কামো চলি আছে তেনেহ'লে জানিব যে এই হঠাৎ ধন লাভ কৰা সংকেত হৈছে তেওঁৰ অনাগত দিনবোৰ যথেষ্ট সুখৰ হ'ব তৃতীয়তে কোনো সৰু ল'ৰা ছোৱালী যদি আপোনাৰ ঘৰত হঠাৎ খেলিবলৈ আহে কাষৰ বা আপোনাৰ আন কোনোবা ঠাইৰ পৰা আহে তেনেহ'লে জানিব আপোনাৰ শুভদিন আহিছে আৰু লগতে সেই সৰু ল'ৰা ছোৱালীয়ে খেলি থকা দেখি আন সৰু ল'ৰা ছোৱালীও আহি যদি খেলে আৰু হাঁহি শিকিনদালি কৰে তেনেহ'লে ইয়াৰ দ্বাৰা জানিব যে আপোনাৰ শুভদিন সমাগত চতুৰ্থে কোনো যদি শুভ কামত আপুনি ওলাই যায় আৰু গৌ মাতাৰ দৰ্শন হয় তথা সাধুসন্য়াসীত দৰ্শন হয় তেনেহ'লে জানিব যে আপোনাৰ কাম শুভ হ'ব আৰু অনাগত দিনবোৰ শুভ হ'ব পঞ্চমতে যদি আপোনাৰ ঘৰলৈ গৌ মাতাৰ আগমন হৈ থাকে আৰু কিবা খাবলৈ আহি থাকে আৰু আপুনি খুৱায় তেনেহ'লে ইয়াৰ দ্বাৰা শুভ ফল লাভ হয় তাৰোপৰি যদি কুকুৰ মেকুৰীয়ে আপোনাৰ ঘৰত পোৱালি জন্ম দিয়ে ইয়াৰ দ্বাৰাও শুভ ফল লাভ কৰা দেখা যায় ষষ্ঠতে যদি কোনো মানুহৰ মুখত বেছিভাগ সময়তে প্ৰশান্তিয়ে বিৰাজ কৰি থাকে তথা তেওঁ ক্ৰোধৰ ওপৰত জয়লাভ কৰে তেনেহ'লে জানিব যে সেই মানুহৰ দিন যথেষ্ট শুভ হ'ব এইটো এটা ভাল ইংগিত অনাগত দিনবোৰৰ ভৱিষ্যতৰ ভাল দিনবোৰৰ সপ্তম তথা অন্তিমতে যদি আপুনি পূজা কৰি থাকে তেনেহ'লে যদি হঠাৎ প্ৰতিমাৰ পিনে চকু যায় আৰু দেখে যে প্ৰতিমাই আপোনাৰ পিনে চাই বা মূৰ্তিটো আপোনাৰ পিনে চাই যেন হাঁহিহে মাৰি আছে এনেকুৱা লাগে তেনেহ'লে জানিব যে আপোনাৰ অনাগত দিনবোৰ যথেষ্ট শুভ হ'ব বন্ধুান্ধৱে ক'ল যদি ভিডিঅ'টো ভাল লাগিল তলত কমেণ্টত গৈ জয় শ্ৰীকৃষ্ণক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ ধন্যবাদ